ৱেলকাম টু ছাইন্সগুৰু আছাম মই চাইকুল চাৰসকলকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত স্পেচিয়েলি স্পেচিয়েলি জানুৱাৰীৰ পৰা অধ্যয়ন কৰি কেনেকৈ ফিফটি পাৰ্চেণ্টৰ পৰা এইট্টি পাৰ্চেণ্টলৈকে নম্বৰ পাব পাৰি তাৰ ওপৰত মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ মই তোমালোকক কিছুমান ষ্ট্ৰেটেজি দিম যিটো ষ্ট্ৰেটেজিত এই দুমাহ তোমালোকে অধ্যয়ন কৰিলে নিশ্চিতভাৱে তোমালোকে এইট্টি পাৰ্চেণ্ট প্লাছ নম্বৰ পাবা অৰ্থাৎ তোমালোকে লেটাৰ মাৰ্কছ নিশ্চিতভাৱে তোমালোকে পাবলৈ সক্ষম হ'বা ইভেন তুমি হাণ্ড্ৰেডলৈকে যাব পাৰা ছ' ইয়াতে চোৱা মই কিছুমান ষ্ট্ৰেটেজি বনাইছোঁ কিছুমান ভাগ কৰিছোঁ বায়'লজি ফিজিক্স কেমেষ্ট্ৰী আৰু কেনেকৈ ষ্টাডি তোমালোকে কৰিব লাগিব চ' তাৰ কাৰণে মই যিটো প্লেন বনাইছোঁ সেই প্লেনটো মই তোমালোকৰ লগত শ্বেয়াৰ কৰিম আৰু যিখিনি জানিলে নিশ্চিতভাৱে তোমালোকে এই দুই মাহত যদি ভালকৈ ষ্টাডি কৰা তোমালোকৰ এটা ভাল ফল আহিব মই নিশ্চিতভাৱে ক'ব পাৰিছোঁ কাৰণ ইট দি ইজ ইফেক্টিভ ষ্ট্ৰেটেজি আৰু আগৰ বছৰত বহুত এইটো কামত আহিছিল চ' সেইকাৰণে মই ভাবিছোঁ এই বছৰো তোমালোকৰ লগত শ্বেয়াৰ কৰোঁ যাতে বহুতো ছাত্ৰ ছাত্ৰীৰ উপকাৰ হয় চ' ব'লা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ যদি তুমি আজিৰ পৰা ষ্টাডি আৰম্ভ কৰিছা তেনেহ'লে তুমি প্ৰথমতে বায়'লজি বায়'লজিৰ পৰা মই চাজেষ্ট কৰিম তুমি বায়'লজিৰ পৰা আৰম্ভ কৰিবা বায়'লজিৰ পিছত কেমেষ্ট্ৰি তাৰপিছত তুমি ফিজিক্স অধ্যয়ন কৰিবা চ' মোটামুটিভাৱে তুমি চোৱা কিতাপটো বাহিৰ কৰি ল'লে বেছি ভাল তুমি সূচী পত্ৰটো বাহিৰ কৰি লোৱা বায়'লজিত তোমাৰ চেপ্টাৰ আছে চেপ্তাৰ ছিক্স ছেভেন এইট নাইন ফিফটিন আৰু ছিক্সটিন চ' ইয়াতে ট'টেল থাৰ্টি থ্ৰী মাৰ্কছ আছে তোমালোকে চব থাৰ্টি থ্ৰী মাৰ্কচ আছে আৰু ইয়াতে চোৱা কেমেষ্ট্ৰিৰ আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ইয়াতে ট'টেল আছে টুৱেণ্টি নাইন মাৰ্কছ আৰু ইয়াতে ফিজিক্সৰ আছে টুৱেণ্টি এইট মাৰ্কছ ইয়াতে আছে চেপ্টাৰ টেন ইলেভেন টুৱেলভ থাৰ্টিন আৰু ফৰ্টিন এই গোটেইখিনি মিলাই পেলাই তোমাৰ নাইণ্টি মাৰ্কচৰ পৰীক্ষা হ'ব টেন মাৰ্কছ ইণ্টাৰনেল এচেছমেণ্ট হ'ব আৰু এই নাইণ্টি মাৰ্কছৰ ভিতৰত ইয়াতে চোৱা ফ'ৰ্টি ফাইভ মাৰ্কছ তোমালোকৰ এম চি কিউ অব্লিক ভি এছ চি টাইপ কুৱেশ্বিন হ'ব এম চি কিউ অব্লিক ভি এছ চি টাইপ ফ'ৰ্টি ফাইভ পাৰ্চেণ্টেজ ফ'ৰ্টি ফাইভ মাৰ্কছ চ' ইয়াৰে ফ'ৰ্টি ফাইভ মাৰ্কছৰ ভিতৰত তোমালোকে চোৱা ইয়াতে নলেজ বেছ ইয়াতে পঁচিছটা কুৱেশ্বিন আহিব আৰু আণ্ডাৰষ্টেণ্ডিং বেছ বিছটা কুৱেশ্বিন আহিব ঠিক আছে এই এইটো ট'টেল তোমালোকৰ এনেকুৱা টাইপৰ হ'ব আৰু চোৱা মুঠতে ইয়াতে যে ফ'ৰ্টি ফাইভ তোমালোকৰ কুৱেশ্বন ইয়াতে ভি এছে এম চি কিউ থাকিব ইয়াৰ ভিতৰত তোমালোকে জানি ৰাখা তোমালোকৰ যিটো এম চি কিউ থাকিব এম চি কিউ ইয়াতে বিছটা থাকিব আৰু তোমাৰ এই যে ভি এছ এ যিটো ভেৰি শ্বৰ্ট আনচাৰ ইয়াতে পঁচিছটামান থাকিব এনেকৈ তোমালোকৰ ডিষ্ট্ৰিবিউচন কৰা আছে আৰু বাকী ইয়াতে চোৱা নলেজ বেচ আণ্ডাৰষ্টেণ্ডিং বেচ স্কিল বেচ এপ্লিকেশ্যন বেচৰ ওপৰত ইয়াতে ফ'ৰ্টি ফাইভ মাৰ্কছ ট'টেল থাকিব চ' মুঠতে তুমি চোৱা ইয়াতে যদি তুমি বায়'লজিৰ পৰা আৰম্ভ কৰা বায়'লজিৰ বায়'লজিৰ যিকেইটা চেপ্তাৰ আছে এইকেইটা চেপ্তাৰৰ ভিতৰত তোমালোকৰ স্কিল বেছ এটা মাত্ৰ চেপ্টাৰ আছে যিটো হৈছে চেপ্টাৰ এইট ঠিক আছে ইয়াত চেপ্তাৰ এইট আছে চ' ইয়াতে তুমি তুমি যদি চোৱা স্কিল বেজ ট'টেল ইয়াতে স্কিল বেছৰ ওপৰত ছিক্স মাৰ্কছ আছে আৰু এপ্লিকেশ্যন বেছৰ ওপৰত ফ'ৰ মাৰ্কচ আছে আৰু এই টেন মাৰ্কছ ইজিলি ইজিলি তোমালোকে পাই যাবা মোৰ যদি ছাজেচন তোমালোকে শুনা মই ইয়াতে চেপ্টাৰ মেনচন কৰি দিছোঁ চোৱা যাতে তোমালোকৰ বুজাত সুবিধা হয় ইয়াতে ছিক্স মাৰ্কছ চোৱা স্কিল বেছ কুৱেশ্বন আছে চেপ্টাৰ এইট ইলেভেন আৰু থাৰ্টিন ইয়াতে তোমালোকে নোট ডাউন কৰি লোৱা চেপ্তাৰ এইট চেপ্টাৰ ইলেভেন আৰু থাৰ্টিন চেপ্তাৰ এইট ইলেভেন আৰু থাৰ্টিন এই তিনিটা চেপ্টাৰত তোমাৰ ছবি আহিব স্কিল বেছ মিনছ অংকুলৰ ওপৰত কুৱেশ্বিন আহিব ছবি আহিব মই ইতিমধ্যে ভিডিঅ'ত এই তোমালোকৰ এই কুৱেশ্বিনবোৰ আপলোড কৰিছোঁ ছবিবোৰ ভালদৰে ষ্টাডি কৰা আঁকি যোৱা তোমালোকে নিশ্চিতভাৱে এই ছিক্সৰ ভিতৰত ছিক্স মাৰ্কছে পাবলৈ সক্ষম হ'বা আৰু লগতে চোৱা ফ'ৰ মাৰ্কছৰ যিটো এপ্লিকেশ্যন বেছ কুৱেশ্যন আছে এই এপ্লিকেশ্যন বেছ কুৱেশ্বিন আহিব চেপ্টাৰ ফিফটিন আৰু ছিক্সটিনৰ পৰা দিছ ইজ ভেৰি ইজি কুৱেশ্বিন হ'ব তোমালোকৰ কনচেপ্টৰ ওপৰত যিখিনি তোমালোকৰ নলেজ আছে আণ্ডাৰষ্টেণ্ডিং আছে তাৰ ওপৰত বনাই কিছুমান কুৱেশ্যন দিব এইবিলাক কুৱেশ্যন তুমি নপৰিলেও তুমি আনচাৰ কৰিব পাৰিবা এনেকুৱা এপ্লিকেশ্যন বেছ টাইপ কুৱেশ্যনবিলাক ভেৰি ইজি হয় চ' টেন মাৰ্কছ তোমালোকে ইয়াৰ পৰা পাই গ'লা ঠিক আছে চ' এইটো ভেৰি ইজি আৰু তোমালোকে ইয়াতে চোৱা আৰু এইটো কথা হৈছে কি যিটো তোমালোকৰ ইয়াতে নলেজ বেচ যিটো কুৱেশ্যন আহিব ট'টেল টুৱেণ্টি ফাইভ নলেজ বেচ আৰু এইটো ফৰ্টিনটাই ইয়াতে কুৱেশ্যন আছে নলেজ বেছ কুৱেশ্যন ট'টেল ইয়াতে নলেজ বেছ কুৱেশ্বিন চোৱা নলেজ বেছ কুৱেশ্বনৰ ভিতৰত তোমালোকে চোৱা ইয়াতে চেপ্টাৰ ওৱান টু থ্ৰী ছিক্স টেন আৰু টুৱেলভ চ' এইকেইটা চেপ্টাৰত ট'টেল ইয়াতে ফ'ৰটিন মাৰ্কছৰ নলেজ বেজ কুৱেশ্বন আহিব চ' ইয়াতে চোৱা চেপ্টাৰ ওৱান এইটো কেমেষ্ট্ৰিৰ হয় চ' কেমেষ্ট্ৰিৰ ইয়াতে নলেজ বেছ কুৱেশ্বন ইয়াতে বেছি হৈ আছে চ' প্ৰথম তিনিটা চেপ্টাৰত ইয়াতে নলেজ বেজ কুৱেশ্বন আছে চেপ্টাৰ ছিক্স চেপ্টাৰ টেন আৰু চেপ্টাৰ টুৱেলভ ইয়াতে থিয়ৰী টাইপ কিছুমান কুৱেশ্যন আহিব নলেজ বেছ কুৱেশ্বিন মানে ডেট মিনছ থিয়ৰীৰ ওপৰত কিছুমান কুৱেশ্বিন আহিব যিবিলাক ডাইৰেক্ট কুৱেশ্যন আনচাৰ হ'ব ঠিক আছে আৰু ইয়াতে আণ্ডাৰষ্টেণ্ডিং বেছ ইয়াতে টুৱেণ্টি ওৱান মাৰ্কছৰ কুৱেশ্বিন আছে ট'টেল আৰু ইয়াতে চেপ্টাৰবিলাক মই ইয়াতে মেনচন কৰিছোঁ চেপ্টাৰ ওৱান টু ফ'ৰ ফাইভ ছিক্স ছেভেন নাইন টেন টুৱেল্ভ আৰু ফ'ৰ্টিন চ' এইকেইটা চেপ্টাৰত তোমালোকৰ চ' আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বিন আহিব ঠিক আছে চ' এই আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বনৰ ভিতৰত তোমালোকে চ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ওৱান টু থ্ৰী নাইন ফ'ৰ আৰু ফাইভ আছে কেমেষ্ট্ৰিৰে চাৰিটা আছে চ' এই কেমেষ্ট্ৰিৰ চাৰিটা যিটো আছে কেমেষ্ট্ৰিৰ চ' যে ওৱান টু ফ'ৰ আৰু ফাইভ ইয়াতে এইট মাৰ্কছ ইয়াতে আছে কেমেষ্ট্ৰিৰ আণ্ডাৰষ্টেণ্ডিং বেজ এই কুৱেশ এই কুৱেশ্যনবোৰ আনচাৰ কৰাৰ কাৰণে তোমাৰ কনচেপ্টৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব চ' কনচেপ্টটো যদি ক্লিয়াৰ হয় নিশ্চিতভাৱে এই আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বিনটো তোমালোকৰ আনচাৰ কৰিব পাৰিবা চ' তাৰ কাৰণে মই তোমালোকক ছাজেষ্ট কৰিছোঁ যদি তোমালোকে মোৰ হেণ্ডৰাইটিং নোটছ যদি পাব বিচাৰে তেনেহ'লে ছায়েন্সগু আছাম এপ তুমি প্লে' ষ্ট'ৰৰ পৰা ডাউনলোড কৰি লোৱা ডাউনলোড কৰি লৈ তাতে চাই অকল কেমেষ্ট্ৰি যদি লাগে তেনেহ'লে কেমেষ্ট্ৰীৰ তুমি তাতে এইটো পাৰ্চেছ কৰি ল'ব পাৰা ঠিক আছে আৰু যদি তোমাক গোটেই চেপ্তাৰৰ তুমি বি এছ এ এম চি কিউ নোটছ যদি তোমাক লাগে তুমি উড়ান বেচত তুমি জইন কৰি ল'ব পাৰা ঠিক আছে চ' এতিয়াও সময় আছে চ' এতিয়া চব বায়'লজিৰ যিবিলাক আছে থাৰ্টি থ্ৰী মাৰ্কছ চ' বায়'লজিৰ থাৰ্টি থ্ৰী মাৰ্কছটো তুমি আগত কভাৰ কৰি লোৱা দিছ ইজ ভেৰি ইজি ইজিয়ে আছে আৰু মেক্সিমাম তোমালোকৰ বায়'লজিৰ কাৰণে মই ছেপাৰেট এটা প'ৰ্চন ৰাখিছোঁ কোনোবাই যদি অকল বায়'লজিত প্ৰব্লেম তেনেহ'লে বায়'লজি ছাইন্সগ্ৰাম এপৰ বায়'লজি বায়'লজিটো তুমি পাৰ্চেছ কৰি ল'ব পাৰা কাৰণ তাতে তোমাৰ এম চি কিউ অব্লিক ভি এছ এ অল টাইপছ অফ কুৱেশ্বিন তোমালোকৰ দিয়ে আছে আৰু ইয়াতে নলেজ বেচ আৰু আণ্ডাৰষ্টেণ্ডিং বেছ চ' এপ্লিকেশ্যন বেছ বা স্কিল বেছ কেনেকুৱা টাইপৰ কোচ্চন হ'ব সেই কেশ্বিনবোৰো তাতে ধুনীয়াকৈ ছায়েঞ্চগুৰু আছাম এপত দিয়া আছে ঠিক আছে চ' ইয়াতে আৰু এটা কথা কি তোমালোকে জানি ৰাখা যে এইটো যিটো আণ্ডাৰষ্টেণ্ডিং বেজ কুৱেশ্বিন আছে এই আণ্ডাৰষ্টেণ্ডিং বেজ কুৱেশ্বিন ইয়াতে চোৱা চেপ্তাৰ ছিক্স ছেভেন নাইন টেন আৰু টুৱেলভ আৰু ফ'ৰটিনতো ইয়াতে দিয়া আছে চ' ইয়াতে কেমেষ্ট্ৰিৰ পৰা গ'লে ইয়াতে বায়'লজিত বায়'লজিত যদি চাওঁ বায়'লজিত তোমালোকৰ এই যে চেপ্তাৰ ছিক্স ছেভেন তাৰপিছত নাইন এই তিনিটা বায়'লজিৰ চেপ্টাৰত তোমাৰ আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বিন ইয়াতে দিয়া আছে আৰু এই কেশ্বিনবোৰ কি কি কোচ্চন আহিব কি কোচ্চন আহিব গোটেইখিনি এপত তোমালোকে পাই যাবা ছ' তাতে তোমালোকে অলপ চাই ল'বা মই তোমালোক অলপ মোটামুটি এটা আইডিয়া ইয়াতে দিব বিচাৰিছোঁ যেনেকৈ চেপ্টাৰ ছেভেনত চোৱা চেপ্তাৰ ছেভেনত তোমালোকে ইয়াতে মন কৰা ইয়াতে ট'টেল আছে ছিক্স মাৰ্কছ ইয়াতে ছিক্স মাৰ্কচৰ ভিতৰত ইয়াতে চাৰি মাৰ্ক ইয়াতে চোৱা এম চি কিউ অব্লিক ভি এছ এ টাইপ কুৱেশ্যন দিয়া আছে আৰু এইটো আণ্ডাৰষ্টেণ্ডিং বেছ এটা কুৱেশ্যন ইয়াতে দিয়া আছে চ' এই আণ্ডাৰষ্টেণ্ডিং বেচ কুৱেশ্যন যেনেকৈ তোমাৰ এই নিউৰনৰ ওপৰত কেনেকৈ ইহঁতে তোমাৰ স্নায়ু বাৰ্তা প্ৰেৰণ কৰে চ' এনেকুৱা টাইপৰ যিকোনো ডিফাৰেঞ্চ পাৰ্থক্য আহিব পাৰে একশ্যন ডেনড্ৰাইডৰ পাৰ্থক্য আহিব পাৰে নাইবা খোজকাঢ়া আৰু তোমালোকৰ প্ৰতিক্ৰিয়াৰ পাৰ্থক্য আহিব পাৰে চ' এনেকুৱা টাইপৰ বিভিন্ন কেটাগৰিত তোমালোকৰ কুৱেশ্বিন দিব পাৰে চ' মনত ৰাখিবা নলেজ বেছ কুৱেশ্বন ডাইৰেক্ট তোমালোকৰ নলেজৰ ওপৰত সোধা হয় আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বন যিটো তুমি বুজি তুমি আনচাৰ কৰিব লাগিব ঠিক আছে এইটো এটা তোমালোকে ডিফাৰেঞ্চটো তোমালোকে বুজি ৰাখিবা ঠিক আছে চ' এইখিনিতে তোমালোকে যিখিনি মই তথ্য তোমালোকক দিলোঁ এই তথ্যখিনি মই ম মই তোমালোকক এইটোৱে ছাজেষ্ট কৰিম তুমি বায়'লজিৰ চেপ্টাৰটো আগত ক্লিয়াৰ কৰি লৈ তাৰপিছত তুমি কেমেষ্ট্ৰী ধৰিবা তাৰপিছত তুমি ফিজিক্স তুমি পঢ়িবা তেনেহ'লে তোমাৰ এটা এটাকৈ তোমালোকৰ কমপ্লিট হ'ব আৰু লগতে তুমি এইটো ভাবিব লাগিব তুমি প্ৰথম টাৰ্গেটটো কৰিব লাগিব স্কিল বেছটো যি যি তিনিটা চেপ্তাৰত স্কিল বেছ কুৱেশ্বিন আছে এই স্কিল বেজ কুৱেশ্যনটো তুমি আঁকিব লাগিব চ' তাৰ কাৰণে তুমি এই চেপ্তাৰ এইট ইলেভেন আৰু থাৰ্টিন এই চেপ্তাৰ চেপ্টাৰ তিনিটা যিমান ছবি আছে এই ছবিবোৰ তুমি আগতীয়াকৈ প্ৰেক্টিছ কৰিব লাগিব আৰু চেপ্টাৰ ফিফটিন আৰু ছিক্সটিনৰ এপ্লিকেশ্যন বেছ কুৱেশ্বিনটোৰ ওপৰত অলপ ধ্যান তোমালোকে দিব লাগিব চ' ইয়াতে টেন মাৰ্ক্স আহি গ'ল আৰু এম চি কিউ অব্লিক ভি এছ এ টাইপ যিবিলাক কুৱেশ্বিন আছে এই এম চি কিউ অব্লিক ভি এছ এ টাইপ যিহেতু ফ'ৰ্টি ফাইভ মাৰ্কছ ইয়াতে দিয়া আছে আৰু এই ফ'ৰ্টি ফাইভ মাৰ্কছৰ ভিতৰত ইয়াতে বিছটা তোমালোকৰ এম চি কিউ আৰু পঁচিছটা ভি এছ এ টাইপ কুৱেশ্বিন আহিব আৰু এই ভি এছ এ টাইপ কুৱেশ্বিনৰ ভিতৰত ইয়াতে চোৱা আণ্ডাৰষ্টেণ্ডিং বেছ আহিব পাৰে নলেজ বেছো আহিব পাৰে ইয়াতে এম চি কিউত আণ্ডাৰষ্টেণ্ডিং বেছ আহিব পাৰে নলেজ বেছো আহিব পাৰে চ' সেইখিনিতে তুমি কিন্তু গোটেই চেপ্তাৰটো তোমালোকে ভালদৰে ষ্টাডি কৰিব লাগিব তে তেনেহ'লেহে তুমি আনচাৰ কৰিব পাৰিবা চ' সেইকাৰণে মই তোমালোকক ছাজেষ্ট কৰিম তোমালোকে মেইন বুকছটো তোমালোকে বেছিকৈ অধ্যয়ন কৰা মেইন বুকছটো যেতিয়া অধ্যয়ন কৰিবা তেতিয়া নিশ্চিতভাৱে তোমালোকৰ চাবা গোটেইখিনি তোমালোকৰ ক্লিয়াৰ হ'ব তুমি যিমানে মাৰ্কেটত যিমান বহুত নোটছ ওলাইছে আজিকালি বহুত তোমাৰ এম চি কিউ ভি এছ চি টাইপ কুৱেশ্যনৰ কিতাপ ওলাইছে কিন্তু সেই কুৱেশ্বিনবোৰ যিমানে নোচোৱাকৈ সেই কুৱেশ্যনবোৰ চোৱাৰ লগতে তুমি নোটছবিলাক তুমি চোৱাৰ লগতে মেইন বুকছটো তুমি চাব লাগিব ঠিক আছে মেইন বুকছটো তোমাৰ চেপ্টাৰ ৱাইজ পেজ ৱাইজ তুমি বস্তুবিলাক চাই চাই তুমি তাতে ষ্টাডি কৰিবলৈ চেষ্টা কৰা এইকেইদিন নিশ্চিতভাৱে তোমালোকে জানুৱাৰীৰ পৰা এতিয়া যদি ভালকৈ অধ্যয়ন কৰা তুমি এইট্টি প্লাছ তুমি মাৰ্কছ তুমি পাবলৈ সক্ষম হ'বা চ' আন এটা বস্তু তোমালোকে মন কৰিবলগীয়া যিটো চেপ্তাৰ আছে তোমাৰ ফিজিক্সৰ ফিজিক্সৰ চেপ্তাৰৰ ভিতৰত তোমালোকৰ চেপ্টাৰ টেন যিটো আছে চেপ্তাৰ টেনত ইয়াতে তিনি মাৰ্কছৰ আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বিন আছে এই কুৱেশ্বিনটোত অংক আহিব মনত ৰাখিবা মই তোমালোকক কৈ দিছোঁ ক'ত তোমালোকৰ অংক আহিব মেথমেটিক্স চ' চেপ্তাৰ টেন চোৱা এইটো অংক আহিব চিয়'ৰ আৰু চেপ্তাৰ টুৱেলভ এইটো চোৱা এই ফাইভ মাৰ্ক তোমালোকৰ অংক আহিব এট এ চিয়ৰ এণ্ড চাৰ্টেন তুমি লিখি ল'ব পাৰা ছ' এইটো চেপ্তাৰ টেনত তিনি মাৰ্ক আৰু চেপ্তাৰ টুৱেলভত দুই মাৰ্ক এইটো অংক দুটা এটলিষ্ট তোমালোকৰ আহিবই আৰু এই কুৱেশ্যনযোৰ তোমালোকে অৰ পোৱাৰ সম্ভাৱনা আছে তোমালোকে অৰ তোমালোকে পাব পাৰা তাত আৰু চোৱা চেপ্তাৰ টেনত চোৱা ইয়াতে যিটো নলেজ বেছ দুই মাৰ্কৰ কুৱেশ্বিন আছে চ' এইখিনিত তোমালোকে মই একজেক্টলি কুৱেশ্বিনবিলাক তোমালোকক ক'ব ক'ব বিচৰা নাই তথাপি মই তোমালোকে এটা ধাৰণা দিছোঁ যেনেকৈ তোমাৰ পোহৰৰ প্ৰতিফলনৰ নিয়ম পোহৰৰ প্ৰতি শৰণৰ নিয়ম প্ৰতি শৰণাংক কাক বোলে ঠিক আছে দাপনৰ ব্যৱহাৰ উতল দাপনৰ ব্যৱহাৰ অবতল দাপনৰ ব্যৱহাৰ ঠিক আছে এনেদৰে তোমালোকৰ কিছুমান নলেজ বেজ কুৱেশ্যন আছে এই কুৱেশ্বিনবোৰ তোমালোকে কিন্তু ইয়াতে অধ্যয়ন কৰিবা ঠিক আছে চ' এই নিশ্চিতভাৱে তোমালোকৰ এইটো হৈ যাব চ' সেইকাৰণে চোৱা মই কি কৈছোঁ নলেজ বেজটো বুজি পাইছোঁ নলেজটো ডাইৰেক্ট তোমালোকৰ ডাইৰেক্ট কুৱেশ্বিন ঠিক আছে আণ্ডাৰষ্টেণ্ডিংটো কেনেকৈ তোমালোকৰ বুজি আনচাৰ কৰিব লাগিব ছ' এনেকৈ এইটো বস্তুটো তোমালোকে মন কৰিবা আৰু চোৱা বে মেক্সিমাম চেপ্টাৰ থাৰ্টিনৰ ওপৰত এতিয়া বহুতে ছাৰ্চ কৰি আছে চেপ্টাৰ থাৰ্টিনৰ কাৰণে ইমান চিন্তা কৰিব নালাগে চেপ্টাৰ থাৰ্টিনত চোৱাই ইয়াতে টু মাৰ্কছৰ এটা স্কিল বেছ কুৱেশ্বিন আছে ডেট মিনছ ছবি এটা আহিব আৰু মই পাঁচটা ছবি তোমালোকক কৈ দিছোঁ আগৰ ভিডিঅ'বোৰত চালেও তোমালোকে গম পাবা আৰু দুই মাৰ্কৰ চোৱা ইয়াতে তিনিটা ভি এছ এ এম চিকিউ টাইপ কুৱেশ্বিন আহিব কিন্তু দুটা কুৱেশ্যন আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বিন আহিব চ' তাৰে ভিতৰত তোমালোকৰ চোৱা ফ্লেমিঙৰ বাওঁহাতীয় নীতি ফ্লেমিঙৰ সৌহাতীয় নীতি ঠিক আছে ছ' বৈদ্যুতিক মটৰ কোনটো নীতিৰ জৰিয়তে চলে ফ্লেমিঙৰ বাওঁহাতীয় নীতি যেন বৈদ্যুতিক জেনেৰেটৰ ফ্লেমিঙৰ সৌহাতীয় নীতি ব্যৱহাৰ কৰা হয় আৰু এই নীতিৰ ওপৰত যিটো কনচেপ্ট আছে এই কনচেপ্টটো তোমালোকে ক্লিয়াৰ কৰি ল' ল'বা চ' মই পৰৱৰ্তী সময়ত এই চেপ্তাৰ থাৰ্টিনৰ ওপৰত মই স্পেচিয়েল ভিডিঅ' বনোৱাৰ কাৰণে মই চেষ্টা কৰিম বহুতে ডিমাণ্ড কৰিছ সেইটো তোমালোকে পাবা নিশ্চিতভাৱে ছায়েঞ্চগুৰু আছাম আই মোৰ ইউটিউব চেনেলত পাই যাবা তাৰপিছত চোৱা মেক্সিমাম চাৰ্জ আৰু আহি আছে চেপ্তাৰ ফ'ৰৰ ওপৰত চোৱা চেপ্তাৰ ফ'ৰত ইয়াতে চোৱা ইয়াতে চোৱা ছিক্স মাৰ্কচ আছে আৰু এই চেপ্তাৰ ফ'ৰত তোমালোকে মেক্সিমাম ষ্টাডি কৰিব লাগে চেপ্তাৰ ফ'ৰটো এনেকুৱা এটা চেপ্তাৰ য'ত য'ত বেছি অধ্যয়ন কৰিব লাগে ঠিক আছে চ' সেইকাৰণে এই চেপ্টাৰটো তুমি শেষৰ ফালে পঢ়িবা ঠিক আছে বাকী যিবিলাক ইজি চেপ্টাৰ আছে সেই ইজি চেপ্টাৰবিলাক তুমি আগত পঢ়িলোৱা সেইকাৰণে মই তোমালোকক বায়'লজিৰ আগত পঢ়িব দিছোঁ কাৰণ বায়'লজিৰ চেপ্টাৰবিলাক ইজি পঢ়িলে বুজি পোৱা যায় সেইকাৰণে থাৰ্টি থ্ৰী মাৰ্কছ তুমি আগত ক্লিয়াৰ কৰি লোৱা আৰু চেপ্টাৰ তাৰপিছত মই কেমেষ্ট্ৰি পঢ়িব দিছোঁ কিন্তু কেমেষ্ট্ৰিত চোৱা তোমাক মই ছাজেষ্ট কৰিম তুমি চাইন্সগুৰু আছাম এপৰ কেমেষ্ট্ৰী পাৰ্টটো তুমি পাৰ্চেছ কৰি লোৱা অলপ অলপ তোমালোকৰ ইনভেষ্টমেণ্ট অলপ তোমাৰ পইচা অলপ পইচাৰ বিনিময়ত তোমালোকে এই হেণ্ডৰাইটিং নোটছো তোমালোকে পাই যাবা আৰু যিখিনি চালে নিশ্চিতভাৱে তোমালোকে আণ্ডাৰষ্টেণ্ডিং বেচ আৰু নলেজ বেচ যিবিলাক কুৱেশ্বিন আছে নিশ্চিতভাৱে তাৰ পৰা কমন পাবা আৰু যিবিলাক এম চি কিউ বুলি বি এছ এ টাইপ কুৱেশ্বিন আছে সেই কুৱেশ্বিনবোৰৰো তুমি মেক্সিমাম আইডিয়া তুমি তাৰ পৰা পাই যাবা চ' ইমান বস্তু ভিডিঅ' আকাৰত কোৱাটো সম্ভৱ নহয় সেইকাৰণে নোটছবিলাক চাব লাগে মই ডিটেইলছ ইমান যিখিনি মোৰ এক্সপেৰিয়েঞ্চ আছে তাৰ পৰা এই নোটছবিলাক মই নিজে প্ৰস্তুত কৰিছোঁ কেমেষ্ট্ৰিৰ বিশেষকৈ চ' সেইকাৰণে মই তোমালোকক ছাজেষ্ট কৰিম তোমালোকে প্লে' ষ্ট'ৰত গৈ ছাৰ্ছগু আছাম এপ ইনষ্টল কৰি তুমি এটলিষ্ট বাকীবোৰ যদি তুমি তোমাৰ হৈ গৈছে কেমেষ্ট্ৰীৰ পাৰ্টটো তুমি লৈ লোৱা তেনেহ'লে নিশ্চিতভাৱে তোমালোকৰ এই প্ৰব্লেমটো চল্ভ হৈ যাব কেমেষ্ট্ৰিত আৰু চেপ্তাৰ ফ'ৰৰ কাৰণে মই তোমালোকক ছাজেষ্ট কৰিম তুমি যিটো নামাকৰণৰ যিটো ভিডিঅ' আছে বা ফুল চেপ্টাৰৰ যিটো ভিডিঅ' আছে এই ফুল চেপ্টাৰৰ ভিডিঅ'বোৰ তুমি চাই ল'বা বা কাৰ্বন যৌগৰ নামাকৰণৰ ভিডিঅ'টো চাই ল'বা তাৰ পৰা তোমালোকৰ দুটা কুৱেশ্বিন নিশ্চিতভাৱে আহিব চয় নম্বৰৰ পৰা দুই নম্বৰৰ দু দুটা কুৱেশ্বিন তাৰ পৰাই নিশ্চিতভাৱে তোমালোকে পাবা ঠিক আছে আৰু বাকী চেপ্তাৰবোৰ মই ইমান ডিফিকাল্টিজ দেখা নাই চ' চেপ্তাৰ চেপ্টাৰ টুৱেলভত ইয়াতে যিটো নলেজ বেজ কুৱেশ্বন আছে এইটো তোমালোকে নিশ্চিতভাৱে পাবা আৰু অংক আহিব মই সেইটো কৈয়ে দিলোঁ ঠিক আছে চ' এনেদৰে অধ্যয়ন কৰা নিশ্চিতভাৱে তোমালোকে চোৱা ফিফটিৰ পৰা এইটি পাৰ্চেণ্ট প্লাছলৈকে পোৱাটো সম্ভৱ আৰু মই তোমালোকক এতিয়া সপোন দেখুওৱা নাই মই তোমালোকক একদম যিটো সম্ভৱ এইটোৱে মই কৈছোঁ দুমাহ যদি ভালকৈ ষ্টাডি কৰা দুমাহ যদি ভালকৈ ষ্টাডি কৰা তুমি লেটাৰ মাৰ্কচ পাবা ছাইন্সত বেলেগ ছাবজেক্টতো নিশ্চিতভাৱে তোমালোকে ভাল ৰেজাল্ট কৰিবা লগতে ছাইন্সতো যাতে তোমালোকৰ ৰেজাল্ট ভাল হয় তাৰ কাৰণে মই তোমালোকে ষ্টাডিজে আগবঢ়ালোঁ আৰু যিমান পাৰা ভিডিঅ'টো তোমালোকে শ্বেয়াৰ কৰিবা আৰু আগন্তুক সময়ত মই প্ৰতিটো চেপ্টাৰ ৱাইজ চেপ্তাৰ ৱাইজ মই ভিডিঅ' বনালো বনোৱাৰ কাৰণে মই চেষ্টা কৰিম আৰু তোমালোকে কোনটো চেপ্তাৰ ডিফিকাল্টিছ পাইছা বা কোনটো চেপ্তাৰ ভিডিঅ' তোমালোকে বিচৰা তুমি কমেণ্টছত মোক জনাবা সেই হিচাপত মই পৰৱৰ্তী ভিডিঅ' প্ৰস্তুত কৰাৰ কাৰণে চেষ্টা কৰিম আজিৰ ভিডিঅ' আৰু বেছি দীঘলীয়া নকৰোঁ ইমানতে সামৰিছোঁ থেংক ইউ ভেৰি মাছ